আপোনাৰ মতেনো কি হেতু কক নার্ভৰ প্ৰবলেম নেপটিজম মানে নার্ভৰ প্ৰবলেম কক এটা নহয় বুলি আপোনাৰ মূৰটো নেপটিজম মানে সজন প্ৰীতি ও আপুনি হেতু নেপটিজমত গল আৰু কোনটো যাব লাগিছিল ও যে কংকনা ৰাণাৱত দেখোন যাওকচোন যাওক নেপটিজমৰ অপাৰেচন কৰে অ কমল অ বাইদেউ এই ইয়াত গাৰ্গদাৰ ফাইল এটা থৈ গৈছিল নেকি বাৰু মই নাজানো নহয় বাইদেউ তনু কি জানো চাই দানা ক'ত থৈছে এ গাৰ্গচাৰ ফোন এটা কৰি নুদে কিয় আপুনি ঠিক কৈছো গাৰ্গদা ক'ত আছে ন আপুনি হা কেকেদাৰ ঘৰত এ কি নো কৰি আছে থাকিলে মানে ও গাড়া কি হল হয় কিবা বেয়া খবৰ নেকি বৰ বেয়া কথা এটা হল নহয় ও কি হল খাটনিয়ে আজি মোক বজাব বজাব কি বজাব কি বজাব না জানো আৰু কিবা হল আকো হুমা হুমা বলি কৈছো ৰ বসন স্যার মোৰ কথাটো শুনকচোন এক কো শুনব লাগা নাই হুমা তই সোমাবি না কি হল বসুদা এ চুলাই চিকতা পুলিচ হয় দিন দুপৰটা চুলাই খাই এইবিলাক ভাওনা কৰি আছে একদম মানে আরে মই কত চুলাই খালো খাব নেকি হাট এ থাপৰ মাৰে দিম সোমা সোমা বুলি কৈছো হাট সোমা সোমা আরে সোমা লৈ দেখোন আৰু কত সোমাম বহ বহি থাক বহি থাক আরে আরে সোমাত কিয় বসা উঠ উঠ বেঞ্চত ব কোচন আছে তাত তাত এক শ্বৰ দিম গম পাই যাবি বেঞ্চত ব কোচন লাগে তাক আই তোরা মাই তই মোক কত চুলাই খাওয়া দেখা পালি আপুনি নিজে কৈছিল দেখোন চুলাই বুলি চুলাই বুলি হে কৈছো খাওঁ বুলি কোৱা নাই নহয় আপুনি নোখোৱাকে থাকিব এই কিয়ে কোৱা হে গন্ধটো চা যাওক বুঢ়া এবাৰ নীলাচলেও চাগে কান্দিছে নীলাচলৰ বুকুত ভক্তৰ সমাৱেশ নহল ছাৰ সামান্য এটা ভাইৰাছে কৌতিকলীয়া পৰম্পৰাক চেলেঞ্জ দি দিলে ছাৰ কম কথা নে হয় দিয়ক ছাৰ চীনক উৰাইহে দিব লাগে অৰ্থনৈতিক বোমা দি প্ৰত্যেকখন দেশৰ কৃষ্টি সংস্কৃতি সভ্যতাক ধূলিচাত কৰি দিলে মোৰ একদম সহ্য হোৱা নাই ছাৰ ল'ৰা এটা ধৰি আনছো কি ল'ৰা চুলাই এই চুলাই কথা কোৱা নাই কোৰ ল'ৰা কি কথা সুধিছে তাকেতো কৈছো চুলাই বেপাৰীৰ ল'ৰা ধৰি আনছো কিয় চুলাইবোৰ থানাৰ ভিতৰত ভৰাইছ তেহে আকৌ 10-20 টকা সন্ধিয়ালৈ খাব পাৰিবি হেই ফাল্টু কথা নকবি দে এই চুলাই বিক্ৰী কৰাৰ কাৰণেহে মই তাক ধৰি আনছো অ' তই নিজে সদায় সন্ধিয়া সন্ধিয়া চুলাই খাই ফিটিং হৈ থাক খাটনিয়াৰ ছাৰ মিনিংলেছ কথাবিলাক কিয় কৈ থাকে যাওকচোন যাওঁ আকৌ পিছত নেমাতিব কিন্তু অ নেমাতো যাওক যদি মাতে মই এ মই যাওঁ ৰ নালাগে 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 মই যাওঁ কি হৈছে ৰে কওক তোৰ নামটো কি ৰাজু জেণ্টলমেন তই জেণ্টলমেন হে হে নহয় তেনেহলে জেণ্টলমেনটো কিয় লগাইছ হে মই মানে হে ৰাজু বনগীয়া জেণ্টলমেনখন বিৰাট ভাল পাওঁ হয় তই বোলে চুলাই বেচ নহয় ছাৰ মিছা কথা আমাৰ এখন এই বড়ো পুলিচটোৱে ক'লে ছাৰ মই সেই ঠেলাত শাক চব্জিহে বিকো আজি সেই ছাৰ গৈছিল গম পালো দে বুজিলো হ'ব কি গম পালে না না খেল বেলেগ তাৰ মানে সি চব্জিৰ মাজত চুলাই গেলেনবিলাক লুকুৱাই আনে হয় ছাৰ মই ধৰা পেলাই দিছো ছাৰ চেচ ডিপাৰ্টমেণ্টৰ বদনাম কৰি দিলে শুনে আমাৰ শুনে মই কি কৰিলো তই নাই কৰা
ইয়াৰ ইয়াৰ অংক চাব, ই সেই বেপাৰীটোৰ পৰা শাক পাচলি কিনিছে, ই পুলিচৰ দম দেখুৱাই ফকতে শাক পাচলি ল'ব বিচাৰিছে, সি নিদিলে অসমীয়া তেজ ই চুলাই বেচিছে বুলি থানালৈ লৈ আহিছে। নিজে কৈছে কি কথা ক'বলৈ আহ মাজি মই যদি কথাটো মিছা হয় চাকৰি খাই দিম। কাৰ আগতে ৰিজাল্টটো আহকচোন, আপুনি এতিয়া আহকচোন বাৰু। ঐ বেটা, মই তোৰ পৰা বিনা পইচাত চব্জি বিচাৰিছিলো। নাই বিচৰা, তেতিয়াহ'লে খাটনি আৰু কিয় কৈছা তই? কেতিয়া কৈছো মই? আমাৰ এই বুঢ়া পুলিচে তোৰ পৰা চব্জি কিনিবলৈ যোৱা বুলি কোৱা নাছিলি? কৈছিলো, কিন্তু এই বিনা পইচাত চব্জি লৈছিলে বুলিনো কেতিয়া ক'লো? চাওক কি চাওক, এনে নালযোৰা লগাই কথা কৈ থাকে ন? চুলাই আৰু পাচলিৰ মাজৰ ৰিলেচনটো কি? মোলৈ যাওক। আহ, আপোনাক যাবলৈ কৈছো। সুতপুচ সুতপুচ কৰিবলৈ অকল আপুনিয়ে নাই নহয় থানাত। বসুৱে সুতপুচ কৰিব, মই তাত থম থম মদন গোপাল হৈ বহি থাকিম। বহি থাকিব লাগিব, মই ঘৰৰ পৰাই আহো। ছাৰ মই আপোনাক মোৰ ৰুমটোত বহি থাকিবলৈ কৈছো। বাই গড কৈছো ছাৰ, মই চাকৰি এৰি দিম ছাৰ, মই অন্তৰৰ পৰা কৈছো। মই খেতিত দৰিম লাগিলে, চৰকাৰে ট্ৰেক্টৰ দি আছে, ট্ৰেক্টৰ এপ্লাই কৰি মই খেতিত লাগি যাম, মোৰ বাকী জীৱন গুচি যাব। আপোনাক মোৰ ৰুমটোত বহি থাকিবলৈ কৈছো নে নাই? এই এফালা, আহিলে কবা মই হোম কোৱাৰেণ্টাইন হৈছো। থানাৰ সন্মুখতে মোৰ এই চব্জিৰ ঠেলাখন ৰৈ আছে, আপুনি গৈ চাই আহিবগে পাৰে ছাৰ। বলক ছাৰ, চব্জিবিলাক চুলাই চুলাই গোন্ধাইছে নে নাই শুঙি চাওঁ। কোবাই পিঠিৰ ছাল উঠাই দিব নালাগে যদি ভালে ভালে ক, তই চব্জিৰ লগত চুলাই বেপাৰ কৰনে নাই? কৰো ছাৰ। কিয় কৰ? তোৰ চব্জি বেচাৰ টকাৰে ঘৰ নচলে? চলে ছাৰ। তেনেহলে চব্জিৰ মাজত চুলে আনা কিয়? পাব্লিক ডিমাণ্ড ছাৰ। চৰ লাগে, কিহৰ পাব্লিক ডিমাণ্ড? মানে ছাৰ, এই লালৰ দাম চৰকাৰে বঢ়াই দিছে যে, সেইকাৰণে সেই বহুতে লাল খাব নোৱাৰা হ'ল ছাৰ। তাতে ছাৰ, এতিয়া সেই লোকেলৰ ডিমাণ্ডটো মাৰ্কেটত অকণমান বেছি, বহুতে সেই ৰিকুৱেষ্ট কৰাৰ কাৰণে ছাৰ মই অকণমান হেল্প কৰি দিছোঁ আৰু। হেল্প কৰি দিছো? ষ্টুপিড বসুমতাৰী, কওক ছাৰ, ইয়াক লগাপাৰ ভৰাই থওক। ছাৰ ছাৰ ছাৰ, মাফ কৰি দিয়ক ছাৰ, আজিৰ পৰা এনেকুৱা ভুল নকৰো ছাৰ, মাফ কৰি দিয়ক ছাৰ। নেক্সট টাইম তো তই এইবিলাক কাম কৰবাই নোৱাৰ, ঠেং ভাঙাই দিম, কিন্তু তই আজি লকআপত সোমাবাই লাগিব। ছাৰ, আজি যদি লকআপত সোমাও ঘৰখন কেনেকৈ চলাম? ঐ, চব্জি বিক্ৰী কৰি তই ডেইলি কিমান ইনকাম কৰ? 500 পাওঁ ছাৰ। লকআপৰ পৰা ওলাই যাওঁতে মোৰ পৰা 500 লৈ যাবি। বসুমতাৰী, ভৰাওক। এই সোমা সোমা, চুলাই বিক্ৰী কৰে, সোমা। কথা এটা কিন্তু ছাৰ। কি কথা? আমি যিমানেই বাহিৰা বস্তু ব্যৱহাৰ নকৰক কিয়, লোকেল মাৰৰ ওচৰত ঘূৰি আহিবই লাগিব। লোকেল মাৰৰ চাহিদাই বেলেগ, লোকেল জিন্দাবাদ। চুপ থাকক, মালটো বাদ দি কৈছো ছাৰ। যিটো কায়দাত পেপাৰ পঢ়ি আছে, এদিনীয়া মানুহে দেখিলে চিফ ইলেকশ্যন কমিশনাৰ বুলিহে ভাবিব।
হট নিউজ কি আছে? তুমি তা কাম করা যায়। কাম আপুনি করক। ওয়ার্ল্ডত কাম নকৰা মানুহ আপোনাকে মই দেখিছো। মই তেনেকুৱা কামৰ কথা কোৱা নাই, বেলেগ কামৰ কথা কৈছো। কি বেলেগ কাম? তুমি দুদিনমান বেলেগত ৰুম এটালৈ ভাড়াত থাকা। ঘৰ থাকিব নালাগে। কিয়? এটা ঘৰ ভাড়া লোৱাৰ পাছত বেলেগকে আকৌ ৰুম এটা কিয় ল'ব লাগে? মোৰ ঘৰতে আপুনি মোক বেদখল কৰিবলৈ বিচাৰিছে যে? হেৰি, আপোনাৰ চিন্তাই পাহি মেলোতে কাটক। মই কাটিব লগা হলে কি কি কাটো কিন্তু পাত্তা নাপাব। ভাল কথা ক'লে মূৰত নুসুমায়। কথা এটা সুধো, জীৱনে আপোনাক কি দিলে বাৰু? কোন জীৱন? আপোনাৰ মৰমৰ জীৱনৰ কথা ক'লো। কি মোৰ মৰমৰ জীৱন? কি দিলে আপোনাক? কি ফালতু কথা ক'বলৈ আহিছ ৰাকেশ? এইবিলাক জীৱন জীৱনৰ লগত মোৰ ৰিলেশ্যন নাই দে। ফৰ এণ্ড কথা কৈ নাথাকিম এইবিলাক। আৰে মানে এনেকুৱা কি বেয়া কথা ক'লো? তৰা বাইদেউ, আপুনি মিছা কথাটোনো কিয় কৈ আহিলে মোক? কি মিছা কথা ক'লো? আপোনাৰ আৰু জীৱনৰ ৰিলেশ্যন নাই বুলি তই প্ৰমাণ দিব পাৰিবি? প্ৰমাণ কিয় দিব লাগে, সকলোৱেতো জানে। সকলোৱে কি? সকলোৱে জানে আপোনাৰ জীৱনৰ ৰিলেশ্যনটো কথা। ৰাকেশ, মিছা বদনাম উলিয়াই নাথাকিবি কিন্তু, কৈ দিলো হলে তোৰ আমাৰ নগে আনি মই খটোৱাবোৰ। আৰে মই কি মিছা মাতিলোনো? ভদ্ৰ চব এচব মোক বদনামী কৰিবলৈ আহিছে। মন ভাল আছিল আজি, খুতুৰা ভাঙি দিলো হলে। ওটো আমাৰ খাটনিয়া আছে নেকি ও ভিতৰত? কোন কত আছে নিজে চাই লওকে। এইবিলাক ৰিপৰ্টিং কৰিবলৈ মই থানালৈ অহা নাই নহয়। ইমাননো গৰম কিয় হৈছে? ৰাকেশ দালে কৈছে মোৰ বোলে কাৰোবাৰ লগত ৰিলেশ্যন আছে, কোনোবা জীৱনৰ লগত। থাকিব পাৰে দিয়াচোন, স্কুল কলেজততো মোৰেই কিমান ছোৱালীৰ লগত ৰিলেশ্যন আছিল, কিছুমানেতো মোক ৰমিও বুলি মাতিছিল। আপোনাৰ সেইবিলাক লিলিমা থাকিব পাৰে, আমাৰ নাই। হে, একো এটা নথকাকে ৰাকেশে এনেই কথা এটা কৈ দিব নেকি? আছিল চাগে কিবা এটা। আপোনালোক চবে মিলি মানে মোক এতিয়া বদনামী সজাবলৈ বিচাৰিছে। মই আকৌ কি বদনামী কৰিব বিচাৰিলো? আৰে কি হৈছে বসুমতাৰী? বসুদাক আকৌ কিয় মাতিছে? বসুমতাৰীহে কিবা ক'লে চাগে। আজি মাৰ্কেটত বেলেগ দুজন নামিছে। মাৰ্কেটত মানে? মোৰ অন্তৰত কষ্ট দিয়া মাৰ্কেটত। কি কষ্ট দিলেন? মোক বদনামী কৰি মাৰিছে ছাৰ, মোৰ সংসাৰ থান বান কৰি দিব এতিয়া। কোনে বদনামী কৰিলেন? ৰাকেশ আৰু গাৰ্গদাই দুয়োটাই। ৰাকেশ মেইন একিউজড, গাৰ্গদা ছেকেণ্ড, দুয়োটাই মিলি মোক। কি জুমি আছে? নাই একো নাই। জোঁৱায়েকৰ নগ্ন দেহাটো চাবলৈ মন। কি ফটুৱা মানুহ। ভণ্টি কি ঘূৰি আছ? ন ফুটবল খেলি আছো, হু গ'ল এটা মাৰি দে। তই আজিকালি বৰ বেছিয়ে পাতল হলি অলপ। ডাইটিঙত আছো যে।
সেইটো পাতলৰ কথা কোৱা নাই, কথাৰ পাতলৰ কথা কৈছো, অলপ ওজন ৰাখি কবি। হয় নেকি, ৰহ ডগা পালা যো আনি পেলাই এবাৰ সব কথা ওজন কৰি কৰি কম, হব? খালি তুমি কৰি নাথাকিবি, মই ছিৰিয়াছ কথা এটা কব আহিছো। এ কি এনেকুৱা ছিৰিয়াছ কথা কবলৈ আহিলি? এইবোৰ কথা যদি বিএছএফৰ কাণত পৰে মোৰ সংসাৰ বাৰু সংসাৰ হৈ থাকিবনে? কি কথানো? ছাৰ ৰাকেশে মোৰ বদনাম উলিয়াইছে, গাৰ্গদাই আকৌ তাতে ছাপোৰ্ট কৰিছে। কথাটো কি? ছাৰ ৰাকেশে কৈছে মোৰ বোলে কোনোবা জীৱনৰ লগত ৰিলেচন আছে। জীৱনে মোক কি দিলে সুধিছে। হয় নেকি? ছাৰ সৰুৰে পৰাই মই পৰপুৰুষলৈ চকু নিদিওঁ, সেইকাৰণে মই বালক থকা বিদ্যালয়ত নপঢ়ি বালিকা বিদ্যালয়ত পঢ়িছিলো। ইভেন মই বালিকা বিদ্যালয়ৰ ক্লাছ টিচাৰ, হিষ্ট্ৰী টিচাৰ আৰু চকীদাৰক দেখিলেও তলমূৰ কৰিছিলো। কিয়? তেওঁলোক তিনিজনো বালক নহয়। সেই সতীহেন তৰামাইক আজি বদনামী কৰিছে ছাৰ। এক যুগত সীতা বদনামী হৈছিল আৰু এইটো যুগত মই আৰু তৰামাই নগৰাণী বদনামী হবলৈ ওলাইছো। মই অগ্নি পৰীক্ষা দিম ছাৰ। ৰবা ৰবা,